আচলতে আমাৰ এই অনুষ্ঠানটো স্বদেশী জাগৰণ মঞ্চ উত্তৰ অসম প্ৰান্তৰ সহযোগত আৰম্ভ কৰিছোঁ। পৰ্যাৱৰণৰ আজি যিটো অৱস্থা হৈছে যে যিটো সময়ত যিমান গৰম হ'লে তাতকৈ বহুত বেছি গৰম, যেতিয়া বৰষুণ নহ'লে তেতিয়া নহয় সময়ত বৰষুণ হয়। তো ভৱিষ্যত প্ৰজন্মই যাতে এই পৰিৱেশটোৰ সন্মুখীন হ'ব নালাগে সেই পাৰিপাৰ্শ্বিকতা বজাই ৰাখিবৰ কাৰণে এটা চেষ্টা যিটো কৰিছোঁ তাৰে আজি শুভাৰম্ভ। আনফালে হ'ল আমাৰ গুৰু পূৰ্ণিমা আমাৰ উৎসৱ চলি আছে, সেই গুৰু পূৰ্ণিমাৰ উৎসৱৰ লগত সংগতি ৰাখি আমি স্বদেশী জাগৰণ মঞ্চ উত্তৰ অসম প্ৰান্তৰ তৰফৰ পৰা আজি এই গছপুলি ৰোপণৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। অকল ইয়াতে নহয়, য'ত য'ত খালী ঠাই পাওঁ আমি তত আমি পৰ্যায়ক্ৰমে এই গছপুলি ৰোপণৰ কাৰ্যসূচী সমাপন কৰিম। আজি আৰম্ভ কৰিছোঁ নলবাৰী এই বগুৱাজাৰী গাঁও বুলি কয়, এই শিৱ মানে পবিত্ৰ শিৱ মন্দিৰৰ প্ৰাংগণৰ পৰা আজি আৰম্ভ কৰিছোঁ। পবিত্ৰ শাওণ মাহ চলি আছে, তেনেকুৱা এটা শুভ মুহূৰ্তত আজি আৰম্ভ কৰিছোঁ। পিছৰ পৰ্যায়ত কেতিয়া হয় আপোনালোকে গম পাব। আজি দুশ বুলি আনিছোঁ, অসম চৰকাৰৰ সামাজিক বননীকৰণ বিভাগৰ তৰফৰ পৰা আমি গছপুলিখিনি পাইছোঁ আৰু এই দুশ বুলি আজি এই যুৱচামৰ সহযোগত আমি আজি ৰোপণ কৰিম।